চৰকাৰে কেন্দ্ৰীয় চৰকাৰে ঠেলি লৈ গৈছে। কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে আমাৰ যিটো প্ৰতিবাদী আন্দোলন, কেব বিৰোধী আন্দোলন, ইতিমধ্যে তেওঁলোকে প্ৰতিহত কৰিবলৈ গণতন্ত্ৰক তেওঁলোকে ধ্বংস পথলৈ নিছে, গণতন্ত্ৰক তেওঁলোকে হত্যা কৰিবলৈ বিচাৰিছে। গণতন্ত্ৰক যদি তেওঁলোকে কেন্দ্ৰীয় চৰকাৰে এনেধৰণে হত্যা কৰিবলৈ বিচাৰে, জনসাধাৰণক যদি গণতন্ত্ৰৰ প্ৰতিবাদী কণ্ঠ যদি উফৰাবলৈ বিচাৰে, তেতিয়াহ'লে বিকল্প পথ উঠি অহা যিসকল যুৱ প্ৰজন্ম, তেওঁলোকে যদি বিকল্প পথ গ্ৰহণ কৰে, তাৰ বাবে কেন্দ্ৰীয় চৰকাৰে জগৰীয়া হ'ব। আমি কেতিয়াও কোনো কাৰণতে কেব মানি নলওঁ। অসমৰ জনসাধাৰণে ইয়াৰ প্ৰতিৰোধ কৰিব, যিকোনো মূল্য বিনিময়ত আমি সকলোৱে প্ৰতিবাদ কৰিম। প্ৰথম কথা নামানো, জাতিদংশী নাগৰিকত্ব সংশোধনী বিধেয়ক যিকোনো মূল্যৰ বিনিময়ত বাতিল কৰিব লাগিব। অসম চুক্তি বিৰোধী, সাম্প্ৰদায়িক, সংবিধান বিৰোধী এনে এখন বিধেয়ক আমি কোনো কাৰণত মানি নলওঁ। সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰ, নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰক আমি স্পষ্টভাৱে ইয়াৰ পৰা কৈ দিছোঁ, যিকোনো মূল্যৰ বিনিময়ত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিব লাগিব। কিয়নো আমি আগতেও কৈ আহিছোঁ, এখন জাতিদংশী বিধেয়ক, যিখন বিধেয়কৰ জৰিয়তে অসমৰ অস্তিত্ব অতি বিপদলৈ যাব, যিখন বিলৰ জৰিয়তে অসমৰ ভৱিষ্যত ধ্বংসৰ পথলৈ যাব, এনে এখন বিধেয়ক আমি মানি লোৱাৰ কোনো যুক্তি নাহে। আমি কৈ আহিছোঁ, আমি নামানো। যদি তেওঁলোকে সংখ্যা আছে বাবে জোৰ দেখুৱাই আমাৰ ওপৰত এই বিল জাপি দিব বিচাৰে, নিতিকিব। আমি কৈ আহিছোঁ আগৰ পৰাই, আমি কেব নামানো। যিকোনো মূল্যৰ বিনিময়ত কেন্দ্ৰীয় চৰকাৰে কেব বাতিল কৰিবই লাগিব, কাৰণ অসম চৰকাৰে বাৰে বাৰে, কেন্দ্ৰীয় চৰকাৰে বাৰে বাৰে আমাৰ অসমীয়া মানুহখিনিক তেওঁলোকে প্ৰবঞ্চিত কৰি আহিছে। তেওঁলোকে বাৰে বাৰে অসমীয়া মানুহৰ লগত খেলা খেলি আহিছে। একমাত্ৰ ভোট বেংকৰ স্বাৰ্থত তেওঁলোকে অসমীয়া মানুহখিনিৰ লগত তেওঁলোকে খেলা খেলি আহিছে। স্পষ্ট কথা, কোনো নাবাচিব। যদি কেব কেনেবাকৈ গৃহীত হ'বলৈ হয়, প্ৰথম অভিযান কিন্তু আমি মাঘেটাৰ পৰা আৰম্ভ কৰিম, কোনো বাচি নাযাব। ইয়াৰ পৰা আমি স্পষ্টভাৱে কৈ দিছোঁ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক, আমি যদি কেব তেওঁলোকে গৃহীত কৰে, আমি কিন্তু কেব বিৰোধী অভিযান আমি কিন্তু প্ৰথম মাঘেটাৰ পৰা আৰম্ভ কৰিম। স্পষ্ট কথা, যিকোনো মূল্যৰ বিনিময়ত তেওঁলোকে কেব বাতিল কৰিব লাগিব। অসম চুক্তিক অৱমাননা কৰিছে তেওঁলোকে, অসম চুক্তিক তেওঁলোকে অৱমাননা কৰিছে। যিখন চৰকাৰত অসম চুক্তি কৰা মন্ত্ৰী বিধায়ক আছে, সেইসকল মন্ত্ৰী বিধায়কে আজি অসম চুক্তিক অৱমাননা কৰিছে। ধিক্কাৰ নিলজ্জ সৰ্বানন্দ সোণোৱাল, আপোনাৰ কাম নাই, আপুনি দালাল, আপুনি বদলতকৈ বেছি এখাপ চৰ ওলালে। আপোনাক আমি হাও দিছোঁ, আপুনি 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 কোলাংগাৰ, জাতিৰ নামত আপুনি কোলাংগাৰ, আপুনি আপুনি অথলে যাওক, আপুনি ধ্বংস হৈ যাওক, আমাৰ স্পষ্ট কথা।